নমস্কাৰ মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতাই ক্ৰিয়েটিভ পাৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে আজি বহুত দিনৰ মূৰত মই আহিলোঁ নিচিনাই লাগিছে আপোনালোকৰ মাজতে আৰু এটা আনবক্সিং ভিডিঅ' লৈ আহিছোঁ আপোনালোকে চাব সম্পূৰ্ণ ভিডিঅ'টো বুলি আশা কৰিলোঁ আৰু শেষত এটা কমেণ্ট কৰিবলৈ নাপাহৰিব প্ৰডাক্টকেইটা আপোনালোকৰ কেনেকুৱা লাগিলে আৰু যিসকলে নতুনকৈ আহিছে মোৰ চেনেলত তেওঁলোকক হৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া আগলৈও আপোনালোকে এই ধৰণৰ মোৰ হাতৰ কামৰ ভিডিঅ'বিলাক পাই থাকিব ঠিক আছে ফ্ৰেণ্ডছ আৰু এতিয়া বেছি দেৰি হ'ব চাওঁ বোলো ভিডিঅ'টো আৰু এই আচক ফ্ৰেণ্ডছ মোৰ প্ৰডাক্টটো এই ধৰণে আহিছিলে এটা বক্সত আহিছিলে সৰু এটা বক্সত আহিছিলে আৰু এইখিনি এতিয়া মই খুলি পেলাই ল'ম কি আছে কি নাই আপোনালোকক দেখুৱাই আছোঁ আৰু সম্পূৰ্ণ ভিডিঅ'টো চাব বুলি মই আশা কৰিলোঁ ফ্ৰেণ্ডছ আৰু এই প্ৰডাক্টটো মই এমাজনৰ পৰা লৈছিলোঁ এইটো চব এইধৰণে মই খুলি ল'লোঁ আৰু ইয়াৰ ভিতৰতো আৰু এটা বক্স আছে বক্স নহয় এনেই থাৰ্মকল পাতল এখন ফ'ম চিটেদি মেৰিয়াই পেলাই এনেকৈ দিছে পেকিংটো বিৰাট ধুনীয়াকৈ পেকিং কৰি পঠিয়াইছে পেকিঙত কোনো প্ৰব্লেম নাই বহুত ধুনীয়াকৈ পেক পেকিং কৰি পঠিয়াইছে মানে ব্লগবিলাক যাতে নষ্ট নহয় আৰু এই ব্লগখিনি মই যিটো লিখা দাম আছে তাতকৈ কমতে পাইছোঁ আৰু ইয়াতে লিখা আছে ৱাৰ্ণিং এটা দিয়া আছে যে টু এভইড ডেঞ্জিয়াৰ অফ চাফুকেশ্যন কিপডিছ প্লাষ্টিক এৱে বুলি লিখি থৈছে আৰু এইটো মই এতিয়া খুলিলোঁ চাওকচোন খোলাৰ পাছতে এয়া মোৰ প্ৰডাক্ট চাওকচোন কেনেকুৱা লাগিছে চাওক আপোনালোকে এটা কাঠৰ কাঠতে ডিজাইন কৰা এইবিলাক উডেন ব্লকছ বুলি কোৱা হয় যিসকলে ব্যৱহাৰ কৰে তেওঁলোকে জানিবই আৰু এইধৰণে চাওক মোৰ ইয়াতে দুটা বৰ্ডাৰ ডিজাইন আহিছে আৰু লগত আছে এটুকুৰা ফ'ম স্পঞ্জ যি টুকুৰা হয় আৰু লগত আৰু দুটা ডিজাইন আহিছে এইধৰণে চাওকচোন এইখিনিও ইমান ধুনীয়াকৈ লেমিনেট কৰি দিয়াৰ নিচিনাকৈ দিছে আৰু আৰু ইয়াতে সৰুকৈ এখন ইনষ্ট্ৰাকশ্যন দি পেলাই এখন লিফলেটো দিছে কেনেকৈ কি ব্যৱহাৰ কৰিব লাগে সকলোখিনি ইয়াতে লিখা আছে আৰু চাওকচোন গোটেইখিনি ইয়াতে দিয়া আছে কিন্তু তাৰ আগতে মই আপোনালোকৰ লগত এইখিনি খুলি লওঁ খুলি পেলাই দেখুৱাইছোঁ আপোনালোকক ইয়াতে চাওকচোন এটা ফুলৰ ডিজাইন নিচিনা লাগিছে ফুলৰ ডিজাইনৰ বৰ্ডাৰ ডিজাইন সৰু হয় খুব বেছি এটা বহল নহয় আৰু ইয়াৰ যিটো আপোনালোকে দেখিছে পাৰিৰ ডিজাইনটো সেইটো ছয় ইঞ্চৰ হয় এটুকুৰা এটুকুৰা স্পঞ্জ দিছে আৰু এটা ময়ুৰৰ ডিজাইনৰ আছে আৰু এটা অকণমান এটা কলকি শ্বেপৰ আছে ওপৰলৈ হেৰি কৰা কলগি ঠিক নহয় অকণমান বেলেগ ফুলৰ ডিজাইন দুটা বৰ্ডাৰ ডিজাইন আহিছে কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন ফ্ৰেণ্ডছ এইখিনি মই এটা ছেটকৈ কিনিছিলোঁ আৰু আপোনালোকে যদি বিচাৰে কোনোবাই যে চিংগলকৈ কিনিব বিচাৰে তেনেকৈও চিংগল চিংগলকৈও কিনিব পৰা যায় দামবিলাক বেলেগ বেলেগ চাইজ লৈ পেলাই দামবিলাক বেলেগ বেলেগ হয় আৰু চাওকচোন ফ্ৰেণ্ডছ কাঠতে কিমান ধুনীয়াকৈ ফুল কাটি কাটি ইমান ধুনীয়া ডিজাইন বনাইছে আৰু আহিবলগীয়া ভিডিঅ'বিলাকত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মইনো কেনেকৈ এই ব্লগবিলাক ইউজ কৰোঁ ঠিক আছে ফ্ৰেণ্ডছ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ